বন্ধুসকল স্বাগতম জনাইছোঁ অল টিপছ 2.0 এমজি ইউটিউব চেনেললৈ। আজিৰ ভিডিঅ'টোত মই জেপিটন চিৰাপৰ বিষয়ে আলোচনা কৰিম। জেপিটন চিৰাপটো কি কি কামত ব্যৱহাৰ কৰা হয়, জেপিটন চিৰাপটো ক'ত পোৱা যায়, জেপিটন চিৰাপটোৰ মূল্য কিমান, এই জেপিটন চিৰাপটো আমাৰ শৰীৰত কি কি উপকাৰ সাধন কৰে, এই চিৰাপটো ব্যৱহাৰ কৰিলে কি কি ছাইড ইফেক্ট হ'ব পাৰে আদিৰ বিষয়ে বিতংভাৱে আলোচনা কৰিম। তো বন্ধুসকল আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব। বন্ধুসকল জেপিটন চিৰাপটোত থকা কম্পজিশ্যনসমূহ হ'ল ইয়াতে ভিটামিন B6, ফেৰাছ ছালফেট, ভিটামিন B12, জিংক, ফলিক এচিড আদি আছে। ইয়াতে ভিটামিন B12 5 মিলিগ্ৰাম আছে, ইয়াতে B6 আছে 1.5 মিলিগ্ৰাম, ফলিক এচিড আছে 30 mg আৰু জিংক ছালফেট আছে 750 mcg। বন্ধুসকল বহুতো লোকৰ ভিটামিনৰ পৰিমাণ কমি গ'লে শৰীৰত অভাৱজনিত ৰোগে দেখা দিয়ে, শৰীৰ দুৰ্বল হয়, কাম কাজ কৰিবলৈ ইচ্ছা নাযায়, চকুৰ পতাৰ তলিত ক'লা দাগ হয়, এনেকুৱা ধৰণৰ স্কিনৰ প্ৰব্লেম হ'লে, চুলি সৰাৰ সমস্যা হ'লে এই সকলোবোৰ সমস্যাৰ কাৰণ হৈছে ভিটামিনৰ অভাৱ। বন্ধুসকল যিসকল লোকৰ শৰীৰত তেজৰ পৰিমাণ কমি যায় আৰু ভিটামিন B কমপ্লেক্সৰ পৰিমাণ কমি গৈছে তেনেকুৱা ক্ষেত্ৰত এই সমস্যাসমূহ দেখা যায়। ছাল শুকান হৈ যোৱা, স্কিনৰ ৰং ক'লা পৰি যোৱা এনেকুৱা সমস্যা হ'লে জেপিটন চিৰাপটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল কোনো লোকৰ ভিটামিন পৰিমাণ কমি গ'লে চকুৱেদি পানী পৰা সমস্যা, দাঁতিত কমকৈ দেখা পোৱা এনেকুৱা সমস্যাসমূহ দেখিবলৈ পোৱা যায়। লগতে বন্ধুসকল মূৰ ঘূৰোৱা সমস্যা, চুলি সৰা সমস্যা, হাত ভৰি জিনজিনাই থকা সমস্যা এনেকুৱা ধৰণৰ সমস্যা হ'লে আপোনালোকে এই জেপিটন চিৰাপটো ব্যৱহাৰ কৰিলে নিশ্চয় আৰাম পাব। বন্ধুসকল জেপিটন চিৰাপটো আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি আপোনালোকে কিনিব পাৰে। যিসকল লোকৰ শৰীৰ একেবাৰে ক্ষীণ, দুৰ্বল ভাৱ হয়, কাম কাজ কৰিবলৈ মন নাযায় তেওঁলোকে এই জেপিটন চিৰাপটো ব্যৱহাৰ কৰিলে নিশ্চয় এনেকুৱা সমস্যাৰ পৰা আৰাম পাব। তো বন্ধুসকল যিকোনো ধৰণৰ মেডিচিন লোৱাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। বন্ধুসকল যদি কোনো লোকে ৰক্তহীনতা ৰোগত ভুগিছে তেন্তে এই জেপিটন চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। শৰীৰত হিমোগ্লোবিনৰ পৰিমাণ বঢ়োৱাৰ লগতে শৰীৰ সুস্থ আৰু শক্তিশালী কৰি তোলাত এই জেপিটন চিৰাপে সহায় কৰে। বন্ধুসকল যিসকল লোকৰ ব্লাড প্ৰেছাৰ ল' আছে তেওঁলোকে এই জেপিটন চিৰাপটো ব্যৱহাৰ কৰিলে ব্লাড প্ৰেছাৰ নৰ্মাল হৈ পৰিব। বন্ধুসকল এই চিৰাপটো অকল এডালৰ বাবে 18+ ওপৰৰ ল'ৰা ছোৱালীয়ে ব্যৱহাৰ কৰিব পাৰে। এই চিৰাপটো পুৰুষ আৰু মহিলাই দুয়োৱে ব্যৱহাৰ কৰিব পাৰে আৰু এই চিৰাপটোৰ মূল্য হ'ল 145 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। বন্ধুসকল এই চিৰাপটো খোৱাৰ পিছত 2 চামুচকৈ দিনত 2বাৰ অথবা ডক্টৰৰ পৰামৰ্শ অনুসৰি আপোনালোকে ব্যৱহাৰ কৰিব। তো বন্ধুসকল এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ অলপ চলপ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ গেছৰ সমস্যা বা আপোনাৰ যিকোনো ধৰণৰ পেট ফুলি থকা এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। তো বন্ধুসকল আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কিবা জানিবলগীয়া থাকিলে আপোনালোকে কমেণ্ট কৰি জনাব। ধন্যবাদ।